মা কিনো কৰি আছ তই? চাহ ঠাণ্ডাই হ'ল যেন পাইছোঁ। মইচোন ঠাণ্ডা চাহ খাই ভালে পাওঁ, দিয়া ল ৰচোন। তোৰ চকুৰ ওচৰত এইখিনি উখহি আছে নেকি? অ ক'ত নাই তোৰ এইখিনি? এইখিনি অ আচ্ছা এইখিনি ন, এইখিনি এইখিনি হেৰি খুন্দা খাইছিলো। ক'ত ক'ত মানে খুৰাহঁতৰ ঘৰত? ৰচোন খুন্দা খাই উখহি যোৱাকৈ কেনেকৈনো খোজকাঢ় তই? খালো আৰু ক'ৰবাত খুন্দা, বাদ দিয়া না। আচ্ছা এইকেইদিন তোমাৰ অসুবিধা হৈছিল নেকি? বজাৰ পাতি কৰোঁতে ঔষধ পাতি কিনোতে? নাই, তই দেখোন চব আনিয়ে থৈ গৈছিলি। সুধিলো আৰু। নাই দে, চব ঠিকে আছে। বাৰু ৰচোন খুৰাইৰে কি ক'লে? মাটিৰ কথা। অঁ চোৱা, হ'ব মই আৰু সেইবোৰকে চিন্তা কৰি নাথাকো, সকলোবোৰ ভগৱানে চাব। ময়ো সেইকাৰণে তোমাক ইমান ভাল পাওঁ। কি কাৰণে? কাৰণ মোক ইমানকে বুজি পোৱাৰ কাৰণে। সেইকাৰণে কওঁ প্ৰিয়া এজনী লক্ষ্মী ছোৱালী। দোষ কাৰ? হ'ব দে থ। ইভিনিং ইভিনিং ফ্ৰী আছো দে ক। পাৰ্টি? আতে কিহৰ পাৰ্টি বে, তই দিবি? আরে আমার পার্টি হলে যতে ততে হব। আরে আহিলে গম পামি না হয়, মাত্র নহা পে নাথাকিবি হা। বড়িয়া, বহুদিন এনজয় করা নাই, ভাল লাগিব। আর ইহতকো কই দিবি। না না, মই কিন্তু অকলে যাব নোৱাৰো, প্লিজ মোক লৈ যোৱা না। তই আমাৰ পৰা কথা লুকুৱা নাইতো, বিশ্বাস কিয় নকৰ? এইটো কি মানি ল'বৰ কথা? নামানিলেও মোৰ ক'বলগীয়া একো নাই। ঠিক আছে, তোৰ খেলৰ লগত যদি আমাৰ কেছটোৰ কোনো সম্পৰ্ক নাই তেনে অ'কে। যদি সি কিবা গম পাইছে আৰু যদি তই মাৰ খাই কিবা আমাৰ কথা কৈছ তেনেহ'লে কি হ'ব জানি ল'বি। এই ইমান ডাঙৰকৈ নক'বি, এতিয়া পৰি আছে বুলিহে কাইলৈ উঠাৰ লগে লগে তোৰে মোৰে অৱস্থা একেই হ'ব। মাইকেল, আমি আৰু দেৰি নকৰোঁ নেকি? তোৰ কিবা অসুবিধা হ'লে ক'বি। ঠিক আছে, আহোঁ দে আহোঁ। এটা কথা, দুদিনমান আমি তাৰ লগত ভাল ৰিলেশ্যন এটা ৰাখিবলৈ চেষ্টা কৰা উচিত হ'ব, বুজিছ? বেছি কথা কৈছ নেকি অলপ? হেল্ল' ক'ত আছ? তই কাম এটা কৰি দিব লাগিব। বিশেষ একো কোৱা নাই, মাত্ৰ কৈছে তোমাক লগ নকৰে। তই পাগল হল নেকি? আজি পাৰ্টি এটা এৰেঞ্জ কৰিছো, লগৰ গোটেই কেইটা থাকিব। এতিয়া তাই যদি নাথাকে মইচোন লাজত মৰিব লাগিব। ইমান সৰু কথাটোতে মৰিব লাগিলে তুমি দেখোন গোটেই জীৱনটোকন মৰিবহে পাৰিবা। তই বুজা নাই ও। বুজিছো আৰু বুজিছো কাৰণে চেষ্টা এটা চলাবলৈ অনুমতি দিছো। আগবাঢ়া। ক'ত আছে? ৰুমত, কিন্তু দুৱাৰ বন্ধ। জয় মা কালি, কলকাতে ৱালি তেৰি বসন না যায় খালি। বাবা মাতু, ও মাতু, মাতা মাতা কেৰিয়ন মাতু,
You carry on, okay? Baba, do hunsun. Naya baate hunsun. Do ita ke phone mai suri huye sa ke do uthwa nae. Do ita sa ke korobat besto huye sa? Hey, besto ha bolle ki aaj din kuchh paale nahi. Aru matto aadha ghanta baat sam. No hole? Aru aadha ghanta baat sam.